নমস্কাৰ, গুড ইভিনিং সকলোকে। আমাৰ সন্ধিয়া লাইফলৈ আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। আৰু লাইভটো পলম নকৰি আৰম্ভ কৰি যাওঁ। খুবেই ধুনীয়া ধুনীয়া কটনুনি কালেকশ্যন লৈ আহিছোঁ আৰু পূজাৰ কালেকশ্যন। তাতে যদি আপোনালোকৰ কিবা পচন্দ হয় 7002708933 নম্বৰটো যোগাযোগ কৰিবলৈ নাপাহৰিব। এইযোৰা হৈছে খুবেই ধুনীয়া পিয়ৰ টছৰ যোৰা, ৰেডত চেল্ফ বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে। এইযোৰা কাপোৰ ল'ব পাৰিব 7000 ৰুপিজ, লগতে ৰেডিটোৱে পাব 7000 টকা। খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা। শকুন্তলা বা গুড ইভিনিং, লাইভ চাবলৈ ৰৈ আছিলোঁ, থেংক ইউ। জ্যোৎস্না বা শুভ সন্ধিয়া, 7000 টকাৰ ৰেডিটোৱে পাব এই পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা। আৰু এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2300 টকা, লগতে ৰেডিটোৱে থাকিব 2300 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি খুবেই ধুনীয়া যোৰা, 2300 টকাৰ ৰেডিটোৱে পাব। অকণমান এফালে আহি দে, 2300 টকাত ল'ব পাৰিব এই কটন নুনি যোৰা। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। বিজয় লাচন বা গুড ইভিনিং। এইযোৰ হৈছে টছত এৰি বোৱা হৈছে খুবেই ধুনীয়াকৈ, আৰু কাপোৰযোৰ খুব সুন্দৰকৈ চেল্ফ বৰ্ডাৰ কৰা হৈছে এৰি আৰু ঘিচা সূতা কৰি। এইযোৰা ল'ব পাৰিব 8500 টকা, 8500 ৰুপিজৰ ৰেডিটোৱে থাকিব এই টছত এৰি বোৱা যোৰা। অবাৰ ৰেডত চেল্ফ পাৰি নুনি কটন আছে যদি দেখুৱাব প্লিজ, নিশ্চয় দেখুৱাম। আৰু এইযোৰ হৈছে কটন নুনি, এইযোৰা ল'ব পাৰিব 2400 টকা, 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা। আৰু এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, পিয়ৰ হোৱাইট টছত কপাৰ গুণা আৰু এৰী সূতা দি খুব সুন্দৰকৈ বনোৱা হৈছে। এইযোৰা ল'ব পাৰিব 6500 ৰুপিজ, লগতে ৰেডিটোৱে পাব 6500 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ হোৱাইট টছৰ খুবেই ধুনীয়া যোৰা, 6500 টকাৰ ৰেডিটোৱে পাব। এইযোৰো টছত এৰি বোৱা হৈছে চেল্ফ বৰ্ডাৰ কৰি। এইযোৰা ল'ব পাৰিব 8500 টকা, 8500 ৰুপিজৰ ৰেডিটোৱে থাকিব। ৰীণা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। এইযোৰো পিয়ৰ টছত অকল ৰেড ফুল কৰা হৈছে, ইয়াৰ দাম হ'ব 6300 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব 6300 টকাৰ ৰেডিটোৱে থাকিব। গুড ইভিনিং, গাড়ী দিয়া পিয়ৰ নুনি দেখা পাম। সমীক্ষা বা গুড ইভিনিং। আৰু এইযোৰো পদ্মিনী কটনত কেঁচাপাত বোৱা হৈছে লাইট কালাৰত। এইযোৰা ল'ব পাৰিব 2900 টকা, 2900 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব এই পদ্মিনী কটনৰ কেঁচাপাতৰ যোৰা, 2900 টকাৰ ৰেডিটোৱে পাব। এইযোৰ হৈছে পিয়ৰ ডাইটোছৰ যোৰা, এইযোৰা ল'ব পাৰিব 6500 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব 6500 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব। আৰু আমাৰ প্ৰত্যেকযোৰ কাপোৰতে পূজাৰ স্পেচিয়েল ডিস্কাউণ্ট চলি আছে। এইযোৰ হৈছে পদ্মিনী কটনৰ কেঁচাপাতৰ যোৰা, এইযোৰা ল'ব পাৰিব 2900 টকাত, 2900 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব। ৰুণু বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ, অসমী সংঘৰ অপজিটত ল'ব পাৰিব। আৰু গুৱাহাটীত ল'ব পাৰিব গুৱাহাটীৰ বেলতলা ৱাইৰলেছ KFC অপজিটত। নীলাক্ষী বা গুড ইভিনিং, এইযোৰো পিয়ৰ ডাইটছৰ যোৰা, এইযোৰা ল'ব পাৰিব 6700 টকা, লগতে ৰেডিটোৱে পাব। এইযোৰ হৈছে পিয়ৰ ডাইটছৰ, চিম্পুলকৈ ধুনীয়াকৈ বনোৱা হৈছে। এইযোৰ ল'ব পাৰিব 6500 ৰুপিজ, 6500 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ যোৰা, 6500 টকাৰ ৰেডিটোৱে পাব। এইযোৰো হৈছে পিয়ৰ ডাইটছৰ যোৰা, এইযোৰা ল'ব পাৰিব 6500 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব 6500 টকাৰ ৰেডিটোৱে পাব এই কটন পিয়ৰ ডাইটছৰ যোৰা। শুভ সন্ধিয়া, ভাল ৰঙৰ নুনি কটন এযোৰ দেখাবা, নিশ্চয় দেখুৱাম। কি কালৈ চাব পণীতা বা। আৰু এইযোৰো কটন নুনি, ডিমাচা ডিজাইন কৰি খুব সুন্দৰকৈ বনোৱা হৈছে, ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডিটোৱে থাকিব 2400 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা। এইযোৰ হৈছে পিয়ৰ টছত, এইযোৰা কিন্তু ঝুমুৰ ছোৱালী নাচি থকা ডিজাইনত খুব সুন্দৰকৈ বনোৱা হৈছে। এইযোৰ ল'ব পাৰিব 6500 ৰুপিজ, লগতে ৰেডিটোৱে পাব 6500 টকাত। খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব।
আমার গুৱাহাটীৰ এড্ৰেছটো হৈছে গুৱাহাটীৰ বেলতলা ওয়্যারলেস কেএফচি অপজিট হাউসফেডৰ যিখন নতুনকৈ মেক্স মার্কেট খোলা হৈছে তাৰে ওপৰত আছে আমার কাংকান ধেমাজিখন আৰু এজোৰ হৈছে পদ্মিনী কটনৰ কেঁচা পাটৰ জোৰা এজোৰা লব পাৰিব 2900 টকা খুব সুন্দৰকৈ ৰেডি টু ৱেৰ পাব এজু হৈছে পিয়ৰ টছত সেল বৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 7300 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব 7300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা আৰু এজোৰ হৈছে পিয়ৰ ডাইটছৰ এজোৰ কালাৰ এই ডাইটছযোৰ কিন্তু একেবাৰে পাটৰ যেনে দেখে পিয়ৰ পাটৰ ডাইটছৰ খুব সুন্দৰকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 6700 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব 6700 টকাত ল'ব পাৰিব এজোৰো পদ্মিনী কটনত কেঁচা পাট বোৱা হৈছে এজোৰা ল'ব পাৰিব 2900 টকাত খুব সুন্দৰকৈ ৰেডি টু ৱেৰ পাব পুনেলৈ চাৰ্জ কিমান হ'ব পুনেলৈ এনেই আপোনাৰটো 200 হয় শ্বিপিং চাৰ্জ কিন্তু পাৰ্চেল দুজনী আপোনাৰ 5 কেজি ওজনত বেছি হয় 5 কেজি ওজনো হয় তেতিয়াহ'লে আপোনাৰ শ্বিপিং চাৰ্জটো আমাৰ DTDCহে জনাব কিমান হ'ব এজোৰ হৈছে পিয়ৰ ডাইটছৰ ইয়াৰ দাম হ'ব 6500 টকা লগতে ৰেডি টু ৱেৰ পাব 6500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব মেখেলাখন পাটৰ চাদৰখন কেঁচা পাটৰ যোৰা দেখাব পাটৰ কাপোৰ দেখাবলৈ নোৱাৰিম বা আজি আপুনি যদি বেয়া নাপায় অহাকালিতো ভিডিঅ' কল কৰি চাই ল'ব আৰু এইযোৰো কটন চিল্কৰ যোৰা এনেই পূজাৰ কালেকশ্যন খুবেই ধুনীয়া এইযোৰ ল'ব পাৰিব 1750 টকাত পূজাত পিন্ধিব পাৰিব এইযোৰ কাপোৰ এইযোৰ হৈছে পিয়ৰ টছত ৰেডত চেল বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে 7300 টকাৰ ৰেডি টু ৱেৰ পাব 7300 ৰুপিজৰ ল'ব পাৰিব এই পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা 7300 টকাৰ ৰেডি টু ৱেৰ পাব নমিতা বা গুড ইভিনিং এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱেৰ পাব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি খুবেই ধুনীয়া যোৰা এইযোৰ হৈছে পিয়ৰ হোৱাইট টছত খুব সুন্দৰকৈ বনোৱা হৈছে এইযোৰ ল'ব পাৰিব 6700 ৰুপিজ 6700 টকাৰ ৰেডি টু ৱেৰ পাব এই পিয়ৰ হোৱাইট টছৰ খুবেই ধুনীয়া যোৰা এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু ৱেৰ থাকিব 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব গুড ইভিনিং পাপুৰী বহু দিনৰ মূৰত কিবাকৈ আজি লাইভ পাইছে গুড ইভিনিং দেখাবা ভালে আছেনে এইযোৰ হৈছে পিয়ৰ ডাইটছ ইয়াৰ দাম হ'ব 6700 টকা লগতে ৰেডি টু ৱেৰ পাব 6700 ৰুপিজত ল'ব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 আৰু এইযোৰ হৈছে পিয়ৰ টছত চেল বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে এইযোৰা ল'ব পাৰিব 7500 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱেৰ থাকিব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি খুবেই ধুনীয়া যোৰা 2300 টকাৰ ৰেডি টু ৱেৰ পাব ডিজাইন দিলে পিয়ৰ টছত বনাই দিব পাৰিব নেকি আপোনাৰ কিবা ডিজাইন আছে যদি প্লিজ হোৱাটছএপত শ্বেয়াৰ কৰিব আৰু এইযোৰ হৈছে পিয়ৰ ডাইটছৰ এইযোৰা ল'ব পাৰিব 6500 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব 6500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা পাপৰীয়ে কটন নুনিয়ে ব্ৰকেট ডিজাইনত দেখুৱাব কটন নুনি ব্ৰকেট ডিজাইন নাই চেল্ফ বৰ্ডাৰত লৈ আহিছোঁ আজি আৰু এইযোৰ হৈছে পিয়ৰ টছত এইযোৰ কিন্তু খুবেই ধুনীয়া চেল্ফ বৰ্ডাৰ কৰি বনোৱা হৈছে কিছুমানে একে কালাৰতে বিচাৰি থাকেতো আনকমনকৈ এইযোৰ ল'ব পাৰিব 7300 টকা 7300 ৰুপিজত ল'ব পাৰিব আৰু এইযোৰ হৈছে কটন নুনি গেৰ ডিজাইন কৰি খুব সুন্দৰকৈ বনোৱা হৈছে লাইট কালাৰত এইযোৰ ল'ব পাৰিব 2400 টকাত 2400 টকাত খুব সুন্দৰকৈ ৰেডি টু ৱেৰ থাকিব গেৰ সেউজীয়া ৰঙৰ মিচিং কাপোৰ পাম নেকি সেউজীয়া ৰঙত নহ'ব চাগে বা আৰু এইযোৰ হৈছে পিয়ৰ ডাইটছত এইযোৰ চেল্ফ বৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 7300 টকা লগতে ৰেডি টু ৱেৰ থাকিব 7300 ৰুপিজৰ ৰেডি টু ৱেৰ থাকিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344 এইযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ কিন্তু কালাৰটো হোৱাইট নহয় অফ হোৱাইট ক্ৰীম এনেকুৱা টাইপত আহিছে এইযোৰ ল'ব পাৰিব 1750 ৰুপিজ আৰু এইযোৰ হৈছে পিয়ৰ ডাইটছত এইযোৰ চেল্ফ বৰ্ডাৰ কৰা হৈছে এইযোৰ কিন্তু মাজত বিৰাট ধুনীয়া চাইনিং এটা আহিছে ৰুলেক্স টাইপ কৰা হৈছে মাজৰটো এইযোৰ ল'ব পাৰিব 7300 টকা এইযোৰ কাপোৰ পূজাত পিন্ধিলে বহুত ধুনীয়া চাইনিং কৰি থাকিব কেঁচাপাট আৰু চিল্ক কটন দুযোৰ পালোঁ আজি চিল্ক কটন স্কাই ব্লু দেখুৱাব ফৰ ডেইলি ইউজ আছে বা বহুত আছে আৰু এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব পাৰিব 2400 টকা 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি খুবেই ধুনীয়া যোৰা
আৰু এজুৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 24 টকা লগতে ৰেডি টু ৱে পাব 24 টকা খুব সুন্দৰ কৈ লব পাৰিব এই কটন নুনি জুৰা 24 টকা ৰেডি টু ৱে থাকিব এজুৰ হৈছে পিয়ৰ ডাইটছৰ এজুৰ কাপোৰ লব পাৰিব 6500 টকা লগতে ৰেডি টু ৱে থাকিব আমাৰ কাংকান ধেমাজিৰ পৰা প্ৰত্যেকজুৰ কাপোৰতে ৰেডি টু ৱে পাব 6500 টকা ৰেডি টু ৱে পাব এই পিয়ৰ ডাইটছৰ খুবই ধুনিয়া জুৰা আমার লাইফটো যদি ভাল পাইছে শেয়ার করবলেও নাপাহরিব আমি লাইফ আহি আছো কাংকান ধেমাজির পৰা আমার দোকানখন হৈছে ধেমাজি সাকেট হাউসৰ সন্মুখ ৰাজ হোটেলৰ কাখত আৰু এজুৰ হৈছে কটন নুনি এজুৰা লব পাৰিব 23 টকা 23 টকাত খুব সুন্দৰ কৰি ৰেডি টু ৱে থাকিব এই কটন নুনি খুবই ধুনিয়া জুৰা 23 টকাৰ ৰেডি টু ৱে পাব এজুৰ হৈছে পিয়ৰ ডাইটছৰ এজুৰা লব পাৰিব 7000 ৰুপিস লগতে ৰেডি টু ৱে থাকিব 7000 টকাত লব পাৰিব এই পিয়ৰ ডাইটছৰ খুবই ধুনিয়া জুৰা ইভাবা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এজুৰ হৈছে পিয়ৰ ডাইটছৰ এজুৰ লব পাৰিব 7000 ৰুপিস লগতে ৰেডি টু ৱে থাকিব 7000 টকাত লব পাৰিব এই পিয়ৰ ডাইটছৰ খুবই ধুনিয়া জুৰা চাইছো ধুনিয়া লাইফ ধুনিয়া কাপোৰ থ্যাংক ইউ মলয়াবা গুড ইভিনিং এজুৰো কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱে থাকিব 2300 টকাত খুব সুন্দৰকৈ লব পাৰিব এই কটন নুনি জুৰা আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত লব পাৰিব আৰু গুৱাহাটীত লব পাৰিব গুৱাহাটীৰ বেলতলা ৱায়াৰলেছ KFC অপজিটত এজুৰ হৈছে কটন চিল্কৰ জোৰা পাজকত বনোৱা হৈছে ইয়াৰ দাম হ'ব 1750 ৰুপিস লগতে ৰেডি টু ৱে থাকিব এজুৰ হৈছে পিয়ৰ ডাইটছৰ এজুৰ ল'ব পাৰিব 7300 টকা 7300 ৰুপিসৰ ৰেডি টু ৱে থাকিব এই পিয়ৰ ডাইটছৰ খুবই ধুনীয়া জোৰা কাপোৰ এজুৰ লৈছিলোঁ আগতকৈ বহুত বেয়া আহিল কোৱালিটি কটন উনি আগতে 4-5 যোৰমান লৈছিলোঁ তেতিয়া কিন্তু বহুত বেছি ভাল আহিছিল এইবাৰ বহুত বেয়া ৰিটাৰ্ণ কৰিব পাৰিম নেকি আপোনাৰ কি কাপোৰ বা কেনেকুৱা আছিলে আপুনি প্লিজ হোৱাটছএপত দিবচোন বা আচলতে কি হয় কটন উনি কাপোৰযোৰ আমি গেৰাণ্টি দিব নোৱাৰোঁ এইযোৰ হৈছে কটন চিল্কৰ যোৰা 1750 টকাৰ ৰেডি টু ৱে থাকিব 1750 ৰুপিছত ল'ব পাৰিব এই কটন চিল্কৰ খুবেই ধুনীয়া যোৰা কটন উনি কাপোৰযোৰ ফিচিকি যোৱা চান্স থাকে সেইকাৰণে আমি গেৰাণ্টি দিব নোৱাৰোঁ কটন উনি কাপোৰযোৰ একচুৱেলি তাতে নুনি সূতাটো বোৱা হয় ন নুনি সূতাটো বহুত ছফ্ট হয় আৰু তাতে কটনটো বহুত ছফ্ট সেইকাৰণে সেই কাপোৰযোৰ অকণমান ফিচিকি যোৱা চান্স থাকে এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব পাৰিব 6500 ৰুপিছ অ চৰি পিয়ৰ ডাইটছৰ যোৰা টচৰ মেখেলা নুনি চাদৰ দেখাবা আছে পূৰ্ণিমা বা তেনেকুৱাও আছে আৰু এইযোৰ হৈছে পিয়ৰ হোৱাইট টচত চেল্ফ অৰ্ডাৰ কৰা হৈছে এইযোৰ ল'ব পাৰিব 7300 টকা 7300 ৰুপিছৰ ৰেডি টু ৱে থাকিব এইযোৰ হৈছে কটন চিল্কৰ যোৰা এইযোৰা ল'ব পাৰিব 1750 টকা 1750 ৰুপিছৰ ৰেডি টু ৱে থাকিব এই কটন চিল্কৰ খুবেই ধুনীয়া যোৰা 1750 টকাত ল'ব পাৰিব আৰু আমি ভিডিঅ' কলৰ নাম্বাৰটো এইকেইদিন কৈছোঁহে হয় কিন্তু ভিডিঅ' কলত ৰেছপঞ্চ কৰিব পৰা নাই ভালদৰে কাৰণ আমাৰ ষ্টাফো কম আছে যে গতিকে আপোনালোকে কোনোবা পাকতহে আমাৰ ভিডিঅ' কলটো ৰিচিভ কৰা হয় মানে যেতিয়া অকণমান কাষ্টমাৰ ভিৰ হয় বা অকণমান আজৰি পায় তেতিয়াহে ৰিচিভ কৰা হয় তথাপিও যিসকলে ভিডিঅ' কল কৰি চাম বুলি ভাবিছে আপোনালোকে কৰি চাব পাৰিব আৰু এইযোৰ হৈছে পিয়ৰ ডাইটছৰ মাল্টি কালাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে এইযোৰা ল'ব পাৰিব 13500 টকা আৰু এইযোৰ হৈছে পিয়ৰ টচৰ গছ বুটা ডিজাইন কৰি মাল্টি কালাৰ ফুল কৰা হৈছে চিম্পুলকৈ ধুনীয়াকৈ খুবেই মৰম লগা এইযোৰ ল'ব পাৰিব 9700 ৰুপিছত 9700 টকাৰ ৰেডি টু ৱে পাব আৰু এইযোৰ হৈছে কটন চিল্কৰ যোৰা পূজাৰ কালেকশ্যন এইযোৰ বুলি ক'ব লাগিব ইয়াৰ দাম হ'ব 1750 ৰুপিছ 1750 টকাত ল'ব পাৰিব এই কটন চিল্কৰ খুবেই ধুনীয়া যোৰা জয়াবা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এইযোৰ হৈছে পিয়ৰ টচৰ পিয়ৰ গল্ডেন টচত খুব সুন্দৰকৈ বনোৱা হৈছে আৰু বুটাবোৰো খুবেই ধুনীয়া সৰু সৰু মৰম লগা এইযোৰ ল'ব পাৰিব 6900 ৰুপিছ লগতে ৰেডি টু ৱে থাকিব 6900 টকাত ল'ব পাৰিব হিমাবা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এইযোৰ হৈছে কটন চিল্কৰ একেবাৰে লাইট কালাৰত খুব সুন্দৰকৈ বনোৱা হৈছে 1750 ৰুপিছত ল'ব পাৰিব এই কটন চিল্কৰ খুবেই ধুনীয়া যোৰা এইযোৰ হৈছে পিয়ৰ ডাইটছত মাল্টি কালাৰ ফুল কৰি চিম্পুলকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 6500 ৰুপিছ লগতে ৰেডি টু ৱে পাব 6500 টকাত ল'ব পাৰিব তোমাৰ কথাবোৰ ইমান মৰম লগা থেংক ইউ অঞ্জলি বা আৰু এইযোৰ হৈছে টচত এৰি বোৱা হৈছে
self border kori yate jikhini work kora hoise ekhini kintu ekebare uncommon dhuniya koi kora hoise ghisa aru eri hutat enuka sobe bisariye thake kintu ami somoy dibonwaro ejura lobo paribo 8500 rupees aru eju hoise pure dietosor eju lobo paribo 6700 rupees logote ready to thakibo 6700 taka lobo paribo ei pure dietosor khube dhuniya jura 6700 rupees or ready to thakibo aru ejur hoise pure white dosot ejur kibata morom laga white je white kora hoise sell border kori ejur lobo paribo 8200 rupees logote ready to pabo 8200 taka khub sundor koi lobo paribo ei pure white dosor khube dhuniya jura এজু হইছে কটন নুনি সেল বর্ডার করা হইছে এনেকা কাপড় গিজোর কারণে বহুতরে আমার উপর মানে হদায় লাইভ কইতো কই থাকে আর এনেকা কাপড় আনিবলা কারণে গুয়াহাটি দেখায় থাকে ধেমাজি আনিব বলি এতিয়া লয় আহিছো এজু খুবই ধুনিয়া কটন নুনি সেল বর্ডার করা হইছে 3700 রুপিস অর রেডি টু পাবো 3700 টাকা লব পারিবা তোমার মা শুনিলে মন লাগি যায় থ্যাংক ইউ মলেবা আর এজু হইছে কটন নুনি সেল বর্ডার করা হইছে এজু লব পারিব 3700 টাকা 3700 রুপিস অর রেডি টু থাকিব এই কটন নুনি খুবই ধুনিয়া জোড়া আর এজু হইছে পিওর ডাইটস লাইট কালারত খুব সুন্দর কই বনা হইছে এজু লব পারিব 6700 রুপিস লগতে রেডি টু থাকিব 6700 টাকা খুব সুন্দর কই লব পারিব এই পিওর ডাইটস জোড়া এজুরো পিওর ডাইটসত খুব সুন্দর কই বনা হইছে এজু লব পারিব 7300 টাকা 7300 রুপিস রেডি টু থাকিব এই পিওর ডাইটস জোড়া এজু হইছে কটন নুনি ব্ল্যাকতে ব্ল্যাক ফুল করে সেল বর্ডার করা হয়েছে এজু লব পারিব 3700 রুপিস 3700 টাকার রেডি টু পাব এই কটন নুনি ধুনিয়া জোড়া 3700 টাকার লব পারিব এজুরো পিওর ডাইটসত খুব ধুনিয়া কই বনা হয়েছে এজু লাইট স্কাই ব্লু কালার এজু লব পারিব 7300 টাকা 7300 রুপিস রেডি টু থাকিব হেভি মিসিং দেখাব মিসিং কাপড় আজি নেদেখাও বা মিসিং কাপড় সাকে আমি অহাকালিলে দেখাম কারণ আমার আজি বেশিকে দীঘলিয়াকে লাইভ করবলে স্টাফও কম আছে কাপড় আকো দমদম হয়ে যাব এনেকা পরিস্থিতি হয়ে যায় এজু হয়েছে কটন নুনি সেলফ অর্ডার করা হয়েছে ইয়ার দাম হব 3700 টাকা লগতে রেডি টু থাকিব এজুরো পিওর হোয়াইট টস সেলফ অর্ডার করে খুব সুন্দর কই বনা হয়েছে এজুর লব পারিব 7300 টাকা 7300 টাকার খুব সুন্দর কই লব পারিব মই আপোনার পৰা এজু পাটৰ আৰু এজু নুনি কটন লৈছো বৰ ধুনিয়া লাগিছে থ্যাংক ইউ অনামিকাবা আৰু এজু হৈছে কটন সিল্কৰ জোৰা এজু লব পাৰিব 1750 ৰুপিস 1750 টকা লব পাৰিব এই কটন নুনি জোৰা লব পাৰিব আৰু এজুৰ হৈছে পিওৰ টছত সেল বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে এজুৰা লব পাৰিব 7300 ৰুপিস 7300 টকাৰ ৰেডি টু পাব এই পিওৰ টছৰ খুবেই ধুনিয়া জোৰা কি হৈছে তো কি হৈছে এজু হৈছে কটন নুনি সেল বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে এজুৰ লব পাৰিব 3700 টকা 3700 ৰুপিসৰ ৰেডি টু থাকিব এজুৰ হৈছে কটন সিল্কৰ জোৰা এজুৰা লব পাৰিব 1750 টকা 1750 ৰুপিসৰ ৰেডি টু থাকিব এই কটন সিল্কৰ খুবেই ধুনিয়া জোৰা আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 ও এজু ডাক আছে অকণমান অকণমান ইজাক আছে এজু এজু হৈছে কটন সিল এজুৰা লব পাৰিব 1750 ৰুপিস কটন সিল্কৰ পাজকত বনোৱা হৈছে 1750 টকাত খুব সুন্দৰকৈ লব পাৰিব এজুৰ কাপোৰ 1750 টকাৰ ৰেডি টু থাকিব এজুৰ হৈছে কটন নুনি সেলফ অৰ্ডাৰ কৰা হৈছে 3700 ৰুপিসৰ ৰেডি টু পাব 3700 টকাত খুব সুন্দৰকৈ লব পাৰিব এই কটন নুনি খুবেই ধুনীয়া জোৰা আৰু এজুৰ হৈছে পিওৰ টছৰ জোৰা এজুৰা লব পাৰিব 6700 ৰুপিস লগতে ৰেডি টু পাব 6700 টকাত খুব সুন্দৰকৈ লব পাৰিব এই পিওৰ টছৰ খুবেই ধুনীয়া জোৰা 6700 টকাৰ ৰেডি টু থাকিব এজুৰ হৈছে কটন নুনি হোৱাইটত সেল বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 3700 টকা লগতে ৰেডি টু থাকিব
3700 rupees or Kupundor Koi Lobo Paribo, a cotton nuni jura. Aru Ejuru Hoise, pure white toast, Kupundor Koi Bunu Hoise, white toast to actually a mini white toast bully conhe, Yetukin to color to a cabaret white noha, a common off white or kim color type of hair. Eju Hoise, pure white toast, Eju Lobo Paribo, 6700 rupees. Debikaba, good evening, Amar Hontia Lifele. Ejuru cotton nuni, sell border Korahuse, Yer Dam Hobo, Tini Hazar Hat Kotoka. 3700 rupees or ready to wear thakibo e cotton uni khube dhuniya jura 3700 taka lobo paribo e juru hoise pure white tosoi e jura lobo paribo 6700 rupees logote ready to wear thakibo 6700 taka khub sundor koi lobo paribo e pure white tosor khube dhuniya jura aru e juru hoise pure tosot self border kori khub sundor koi bonwa hoise e juru lobo paribo 7300 rupees Hathesa Tinikotokar ready to Takibo, a Piotosor Kubit Huniazura, Hathesa Tinikotokar Lobo Paribo, Ezuru Hoise Pior Tosot, Dietosot Bunma Hoise, Ezur Lobo Paribo 6500 rupees, Soheza Pascotokar ready to Pabo, a Pior Dietosor Kubit Huniazura, Soheza Pascotokar ready to Pabo, Tahi next to Nidibezu the question. Ezur Hoise Cotton Silk, Ezur Lobo Paribo 1750 rupees. Hutaroho, Ponsastoker, ready to Takibo. Am I Dibrugo at this to Hoise, Dibrugor, Milan Nogor, or Homi Hongor, opposite Lobo Paribo? Aru Guahati Lobo Paribo, Guahati Beltola, Wireless KFC opposite, Ezuru Pure Dietosor, Yerdam Hobo, 6500 rupees, Logote, ready to Takibo, Soyheza, Pascotoka, Lobo Paribo, Ezu Hoise, Cotton Silkor, Redot, Ezura Lobo Paribo, 1750 rupees. Hutaroho, Ponsastoka, ready to Takibo, more Kapu Dutu, Potala Neki, Mosumiba Potaisu, Totabi Apuniba, WhatsApp message that Didibo, side member Shake Corridim, the common beaver hoisted to Kopa Kizani Takiza Wolf Parabulade, Potaisu will have to kill Montu and a Kudunita like it. Ezu Hose, Cotton Seal, Ezura Lobo Paribo, 1750 rupees, Ezu can do color to life with Okuma difference, I say, Okuma red, red, I say, can do red noho, Okuma coffee type. আৰু এজু হৈছে হোৱাইটৰ কটন উনি সেল বৰ্ডাৰ কৰা হৈছে 3700 টকা ৰেডি টু থাকিব 3700 ৰুপিছৰ লব পৰিব এই কটন উনি খুবে ধুনিয়া জুৰা ৰুনুমাবা গুড ইভিনিং আমাৰ হন্ধিয়া লাইফ হলে এজুৰ হৈছে কটন সিল ইয়াৰ দাম হ'ব 1750 টকা লগতে ৰেডি টু থাকিব 1750 ৰুপিছ ৰেডি টু পাব স্বপ্নাবা গুড ইভিনিং পঠাইছো আপোনাৰ পাৰ্সেলটো তথাপি এবাৰ WhatsAppত মেছেজ দি থ'ব এজু হৈছে কটন উনি খুবে ধুনিয়া লাইট স্কাই ব্লু কালৰ সেল বৰ্ডাৰ কৰা হৈছে এজু লব পৰিব 3700 ৰুপিছ 3700 টকা ৰেডি টু পাব এই কটন উনি খুবে ধুনিয়া জুৰা 3700 টকা লব পৰিব আৰু আমাৰ হন্ধিয়া লাইফটো ইমানতে সামৰিছো আহা কাইলৈ পুনৰ লগ পাম